নমস্কাৰ, আপুনি চাই আছে নিউজ কেন, মই জয়ন্ত মাধৱ গোস্বামী। গৰুখুটিত আজি নচলে উচ্ছেদ অভিযান, গৰুখুটিত আজি অব্যাহত আছে তীব্র উত্তেজনা। পরিস্থিতি নিয়ন্ত্রণের অর্ধসামরিক বাহিনীর 32টা কোম্পানি অনার ব্যবস্থা করা হয়েছে। অরুণাচলের আহি আছে 11টা অর্ধসামরিক বাহিনীর কোম্পানি, আনহাতে গুজরাটেরও আহি আছে 21টা অর্ধসামরিক বাহিনীর কোম্পানি। উল্লেখযোগ্য যে বৃহস্পতিবার ধলপুরার উচ্ছেদ অভিযানের সময় আরক্ষী আর প্রতিবাদকারীর সংঘর্ষত আরক্ষীর 11 জন লোক আহত হওয়ার 2 জন প্রতিবাদকারী নিহত হয়েছিল। আরক্ষীলে লক্ষ্য করে প্রতিবাদকারী শিলগুটি দা যাঠিরে আক্রমণ করেছিল, যার ফলত আরক্ষী লাঠি চালনা আর গুলি চালনা করবলে বাধ্য হয়েছিল। হাজার হাজার লোকে উচ্ছেদ অভিযানত বাধার সৃষ্টি করেছিল। পিছত আরক্ষীর গুলি চালনা করাত প্রতিবাদকারী ছত্রভঙ্গ দিয়ার পিছত চলোয়া হয় উচ্ছেদ অভিযান, কিন্তু সাময়িকভাবে উচ্ছেদ অভিযান স্থগিত রখা হয়েছে। কালির সেই উত্তপ্ত পরিস্থিতির পিছতেই বর্তমান সাময়িকভাবে উচ্ছেদ অভিযান স্থগিত রখা হয়েছে। পরিস্থিতি পর্যবেক্ষণ করা হয়েছে, পরিস্থিতি পর্যবেক্ষণ করার পিছত পুনের আরম্ভ করা হব উচ্ছেদ অভিযান। অবশ্যই কেতিয়ারপরা উচ্ছেদ চলাব সেই সন্দর্ভত এতিয়াও লওয়া হওয়া নাই কোনো সিদ্ধান্ত। বর্তমান অতিরিক্ত কোম্পানি মোতায়েন করা হব, তার ব্যবস্থা করা হয়েছে। অরুণাচল আর গুজরাটের ক্রমে 11টা আর 21টাক কোম্পানি মোতায়েনের ব্যবস্থা গ্রহণ করা হয়েছে। আর বর্তমান পরিস্থিতি অধ্যয়ন করা হয়েছে, পরিস্থিতি পর্যবেক্ষণ করা হয়েছে, আর তারপরে সিদ্ধান্ত গ্রহণ করা হব কেতিয়া চলোয়া হব উচ্ছেদ। কটকটিয়া নিরাপত্তা বেষ্টনী সমগ্র অঞ্চল জুড়ে গড়ি তোলা হয়েছে কালির এই উত্তপ্ত পরিস্থিতির পিছত। গরুখুটির উচ্ছেদ আর হত্যালীলার বিরোধিতারে আজি 12 ঘণ্টা দরং জেলা বন্ধ ঘোষণা করা হয়েছে। সংখ্যালঘু সংগঠনসমূহের সমন্বয়রক্ষী সমিতির আহ্বানত এই বন্ধ ঘোষণা করা হয়। পুয়া 5 বজারেপরা 12 ঘণ্টা দরং জেলা বন্ধ ঘোষণা করা হয়। আমসু এএসএসপি জমি নাই বন্ধ সমর্থকসকলে বলপূর্বকভাবে যান বাহন চলাচলত বাধা প্রদান করবলে ওলাই আহিছিল। অবশ্যই আরক্ষীর তৎপরতাত বন্ধ সমর্থকসকলক খেদি পঠিওয়া হয়। কালিরেপরা চেপা উত্তেজনা অব্যাহত আছে সমগ্র অঞ্চলজুড়ি। সর্ববৃহৎ কৃষি প্রকল্পের কাম কাজ চলাই থাকা হব এই কথা উল্লেখ করেছে। যদিও উচ্ছেদ অভিযান স্থগিত রখা হয়েছে, কিন্তু কৃষি প্রকল্পের কাম চলোয়া হব আজি সেই স্থানত চহুয়া হব, মাটি চহুয়া হব। কালি যেসমূহ স্থানত উচ্ছেদ চলোয়া হল সেই স্থানসমূহ মাটি চহুয়ার ব্যবস্থা গ্রহণ করা হয়েছে। সমগ্র বিষয়টি পর্যবেক্ষণ করে আছে কৃষি প্রকল্পের অধ্যক্ষ পদ্ম হাজরিকাই, সাংসদ দিলীপ শইকীয়া সমগ্র পর্যবেক্ষণ করে আছে পরিস্থিতি। যেহেতু মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কালি স্পষ্টক উল্লেখ করেছিল যে উচ্ছেদ কোনো প্রকারে বন্ধ করা নহয়, আজি উচ্ছেদ অভিযান চলার কথা আছিল যদিও বিভিন্ন দিক পর্যালোচনা করা হয়েছে, যার পরিপ্রেক্ষিত সাময়িকভাবে স্থগিত রখা হয়েছে উচ্ছেদ অভিযান। 11 জন লোকক জিএমসিএইচত ভর্তি করা হয়েছে, 3 জন আরক্ষীর লোকক ভর্তি করা হয়েছে। এজনের অবস্থা অতি গুরুতর বলে জানিব পৰা হৈছে। অবশ্যই বিপদমুক্ত বলে ঘোষণা করেছে জিএমসিএইচ কর্তৃপক্ষ। আনহাতে সাধারণ 8 গৰাকী লোক আহত হয়েছে, অর্থাৎ প্রতিবাদকারী আহত হয়েছে। 8 গৰাকী প্রতিবাদকারী আর 3 জন আরক্ষীর লোকক জিএমসিএইচত ভর্তি করা হয়েছে। আনহাতে এই ঘটনাক কেন্দ্র করে তীব্র প্রতিক্রিয়া অব্যাহত আছে। বিরোধীয় তীব্র প্রতিক্রিয়া প্রকাশ করে গেছে। আজি কংগ্রেসের এজা সজাতি দল যাব ঘটনাস্থলী। আরক্ষীর উপর বর্বর আক্রমণ করেছিল প্রতিবাদকারী সকলে, আর এই সমগ্র ঘটনার আড়ত তৃতীয় পক্ষ জড়িত থাকার সন্দেহ প্রকাশ করা হয়েছে। সাংসদ দিলীপ শইকীয়ায়ও গুরুতর অভিযোগ উত্থাপন করেছে AIUDF কংগ্রেসের বিরুদ্ধে। এক উচতনিমূলক কার্যের বাবেই কালির এই হিংসাত্মক ঘটনা সংঘটিত হওয়ার অভিযোগ উত্থাপন করেছে কেইবাগৰাকীও বিজেপির শীর্ষ নেতাই, আর ইয়ার বাবে ইতিমধ্যে তদন্ত ঘোষণা করা হয়েছে। আর ইফালে জিএমসিএইচত আমি জানাইছো যে চিকিৎসাধীন হয়ে আছে 11 জনক আঘাতপ্রাপ্ত, 3 জন আরক্ষী আর 8 বেদখলকারী চিকিৎসাধীন হয়ে আছে জিএমসিএইচত। গুলিবিদ্ধ 2 প্রতিবাদকারীক জিএমসিএইচত চিকিৎসাধীন করা হয়। জিএমসিএইচর অধীক্ষক অভিজিৎ শর্মায় সদরি করে এই কথা। মেডিকেল কলেজত কালি রাতে 11 জন পেশেন্ট আছে, 11 জনের ভিতর পুলিশ পার্সোনেল 3 জন আছে। তেখেতর নাম হল মুনির আহমেদ, DSP জন অমৃত রাজ চৌধুরী আর অপূর্বা রংহাং। তার ভিতর মুনির আহমেদর ব্লিড হয়েছে, মূরত ডুব পাইছে,
আৰু তেখেতৰ সাব এৰাকনয়েড ব্লিড বুলি কয় ব্ৰেইনৰ ভিতৰত ব্লিডিং হৈছে ইজন পুলিচ পার্সনেল অপূৰ্ব ৰংহাং ভালে আছে সফট টিস্যু ইনজুৰি হয় ডিএসপি জন মিষ্টাৰ চৌধুৰী ভালে আছে পেইং কেবিনত সফট টিস্যু ইনজুৰি আৰু তেখেতৰো এটা টেম্পৰেল এৰিয়াত মানে মূৰত এটা ফুলি পেলাই ব্লাড জমা হৈছে কিন্তু সেইটো বাহিৰত সেইকাৰণে তেখেত ষ্টেবল হয় আজি চাওঁ যদি সব ঠিকে থাকে উইল ডিচাৰ্জ হিম জেনেৰেল পাব্লিক যোন আহিছে ৰাজিয়া খাতুন তেখেত প্লেইন এক্সৰেত এবডমিনেল পেটত এটা সৰু পেলেট এটা আছে কিন্তু পেলেটটোৱে একো বেছি অনিষ্ট কৰা নাই ভিতৰত বুলি ভাবিছোঁ জলিল হকৰ হাতত দুখ পাইছে তেখেতৰ মেইন ৰাইট হাতখনৰ ফ্ৰেকচাৰ এটা হৈছে আৰু সেই ফ্ৰেকচাৰটো আমি অৰ্থপেডিক্সে চাই পেলাই অৰ্থপেডিক্সৰ আণ্ডাৰত ভৰ্তি কৰি পেলাই ৰাখি থৈছে এতিয়া এই এঘাৰজনৰ ভিতৰত এজনৰে আমি অকণমান চিন্তাত আছোঁ সেইটো হ'ল মুনীৰ আহমেদ যোনজন পুলিচ মূৰত দুখ পাইছে বুলেট ইঞ্জুৰি আৰু এজনৰ থ্ৰু এণ্ড থ্ৰু বুলেট ইঞ্জুৰি আছে সেইজনৰ নাম হ'ল সাহাৰ আলী ক্লিয়াৰ কাট বুলেট ইঞ্জুৰি আমাৰ তাতে দুজন আছে দুজন এই দুজন হ'ল ৰিজিয়া খাতুন যোনটো পেটত গুলিটো আছে আৰু এইজন সাহাৰ আলী ৰাইজিং স্পৰ্টছ শ্বাইনিং নৰ্থ ইষ্টত আজি আমি দেখুৱাম তাৰকা বক্সাৰ শিৱ থাপাক দুবাৰৰ অলিম্পিয়ান শিৱ থাপাই পুনৰবাৰ ৰাষ্ট্ৰীয় চেম্পিয়নৰ খিতাপ অৰ্জন কৰে শিৱ থাপাৰ লক্ষ্য হ'ল পেৰিছ অলিম্পিকত স্বৰ্ণ পদক অৰ্জন Rising Sports Shining Northeast News 18 or Byatikrami Prasasta Rising Sports Shining Northeast dot aji dubar or Olympian Shivo Thapak loi ami jugut korisu ei protibedan মাইক টাইছনৰ খেল চাই বক্সিঙৰ প্ৰেমত পৰা অসমৰ প্ৰতিভাবান বক্সাৰ শিৱ থাপাই 2012 চনৰ লণ্ডন আৰু 2016 চনৰ ৰিঅ অলিম্পিকত অংশগ্ৰহণ কৰিছিল পুৰুষৰ 64 কেজি শাখাৰ ৱেল্টাৰ ৱেইটত বিশ্ববিখ্যাত বক্সাৰ শিৱ থাপাই পুনৰ ৰাষ্ট্ৰীয় চেম্পিয়নৰ খিতাপ অৰ্জন কৰে দেশৰ ভিতৰতে শ্ৰেষ্ঠত্বৰ খিতাপেৰে শিৱ থাপাই যোগ্যতা অৰ্জন কৰিছে বিশ্ব বক্সিং চেম্পিয়নশ্বিপলৈ ইতিমধ্যে ইউথ অলিম্পিক গেমছ বিশ্ব চেম্পিয়নশ্বিপ আৰু এছিয়ান বক্সিঙত স্বৰ্ণ পদকেৰে শিৱই দেখুৱাই থৈছে নিজৰ দুৰন্ত প্ৰদৰ্শন ইঞ্চিয়ন আৰু জাকাৰ্টা দুবাৰকৈ এনেকুৱা মনোভাৱ থাকে সেইখিনিকে ধৰি ৰাখিবলৈ চেষ্টা কৰা হৈছে শিৱসাগৰ ছোৱালী কলেজত মই 5 বছৰ দিন অধ্যয়ন কৰিছিলোঁ সেই সময়খিনিত মই সাধাৰণ সম্পাদিকা আছিলোঁ লগতে হোষ্টেলৰ মনিটেছ আছিলোঁ সেই সময়খিনিত মোৰ যথেষ্ট অভিজ্ঞতা হৈছিল বহু মানুহৰ সংস্পৰ্শলৈ আহিছিলোঁ বিভিন্ন ঘটনা সন্মুখত দেখিছিলোঁ সেইখিনিকে মই ধৰি ৰাখিম বুলি চিন্তা কৰি আছিলোঁ আৰু অৱশেষত মই উপন্যাস আকাৰে শিৱসাগৰ ছোৱালী কলেজৰ ৰূপৰেখা লিখি উলিয়াবলৈ সক্ষম হৈছিলোঁ আন এখন গ্ৰন্থৰ কথা ক'ব বিচাৰোঁ যিহেতু শিশুৰ বাবে আহোম বুৰঞ্জী এই গ্ৰন্থখনৰ কেনেধৰণৰ বিষয়বস্তু আছে বা কি কি ধৰণৰ পোৱা যাব পাঠকে কি কি ধৰণৰ বস্তু পোৱা যাব বা কি কি ধৰণৰ পঢ়িব ইতিহাসৰ পাত লুটিয়াই শিশুৰ বাবে আহোম বুৰঞ্জী আছিলে সেইখন গ্ৰন্থ মই 2019 চনত প্ৰকাশ কৰিছিলোঁ গ্ৰন্থখন আচলতে আহোমসকলক লৈয়ে লিখা হৈছে আহোমসকল ক'ৰ পৰা আহিছিল কেনেকৈ অসমত থিতাপি লৈছিল তেওঁলোকে অসমখনক কেনেকৈ সংগঠিত কৰি এখন ৰাজ্যলৈ পৰিণত কৰিছিল অসমীয়া মানুহখিনিক কেনেকৈ মানে একত্ৰিত কৰিছিল তেওঁলোকৰ ধৰ্ম আচাৰ ব্যৱহাৰ সাজপাৰ আৰু প্ৰতিজন স্বৰ্গদেউ বিষয়ে থূলমূলকৈ শিশুৱে জানিব পৰাকৈ লিখি উলিয়াইছোঁ আন গ্ৰন্থকেইখনত কি কেনেধৰণৰ বিষয়বস্তু আছে আপোনাৰ যোনকেইখন আন 5খন গ্ৰন্থ 2খন গ্ৰন্থৰ কথা ক'লে আন 5খন গ্ৰন্থ কেনেধৰণৰ বিষয়বস্তু আছে
তিনিখন মোৰ প্ৰবন্ধ সংকলন, বিভিন্ন বাতৰি কাকতত লিখা প্ৰবন্ধসমূহ মই সংকলন কৰি তিনিখন কিতাপ প্ৰকাশ কৰিছিলোঁ। সেইকেইখন হৈছে আমাক এজন মোমাই তামুলী বৰবৰুৱা প্ৰয়োজন, আমি বাৰু শিপা হেৰুৱাইছোঁ নেকি, আৰু আমি অসমীয়া। প্ৰতিখন প্ৰবন্ধ সংকলনতে কিছুমান স্পৰ্শকাতৰ বিষয়ক মই ধৰি ৰাখিবলৈ চেষ্টা কৰিছিলোঁ। সমাজৰ অন্যায় অবিচাৰকে ধৰি ৰাখিবলৈ লিখিবলৈ চেষ্টা কৰিছিলোঁ। কিছুমান খুব দেখিছিলোঁ মোৰ মনত উদগ্ৰীৰণ হৈছিল, সেইখিনিকো মই ধৰি ৰাখিবলৈ যত্ন কৰিছোঁ। এই মুহূৰ্তত হেঙেৰাবাৰীত ৰাজ্যিক বিজেপি এক সংবাদমেল সম্বোধন কৰিছে। বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ সংবাদমেল। এই সংবাদমেলত সাংসদ দিলীপ শইকীয়ায়ো অংশগ্ৰহণ কৰিছে। আমি সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। হেঙেৰাবাৰীৰ বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত এই সংবাদমেলৰ আয়োজন কৰা হৈছে। কালিৰ ঘটনা সন্দৰ্ভতো কিছু কথা উল্লেখ কৰা হ'ব এই সংবাদমেলত। আমি আগবঢ়াইছোঁ এই সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ। আত্মনিৰ্ভৰশীল অসম আৰু আমি এখন উৎপাদনমুখী ৰাজ্য কৰিবলৈ সক্ষম হওঁ। ইতিমধ্যে এই গৰুকুটি প্ৰকল্পৰ কাৰণে আপোনালোকে জানে যে 9 কোটি টকাকৈ দিয়া হৈছে। তাৰ ওপৰত এক বিস্তৃত চাৰ্ভে চলি আছে, তাত কি কি খেতি হ'ব পাৰে, এগ্ৰি এণ্ড এগ্ৰি এলাইন্স, হৰ্টিকালচাৰ বা অইল ছিডছ, বিভিন্ন ধৰণৰ তাত ভেৰাইটিজ ভেজিটেবলছৰ কথা আহি পৰিছে। এই আটাইখিনি কথা তেওঁলোকে অনুধাৱন কৰিব। উত্তৰ সমিতিৰে যদিবা মহাজনীয় ডাঙৰীয়া আমাৰ মাজত নাই, আমাৰ দিলীপ শইকীয়া ডাঙৰীয়া স্থানীয় সাংসদ তেখেত আছে, মৃণাল শইকীয়া ডাঙৰীয়া আছে, কিছু বক্তব্য আমাৰ দিলীপ শইকীয়া ডাঙৰীয়া আপোনালোকক সম্বোধন কৰিব। শ্ৰদ্ধেয় সাংবাদিক বন্ধুসকল, ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় ৰাজ্যিক সভাপতি শ্ৰী ভৱেশ কলিতা ডাঙৰীয়াই কিছু বিষয় আপোনালোকৰ সন্মুখত উপস্থাপন কৰিছে। আমি গৰুকুটি প্ৰকল্পৰ এজন সদস্য হিচাপে কিছু কথা আপোনালোকৰ সন্মুখত ব্যক্ত কৰিব ওলাইছোঁ। ইয়াৰ লগে লগে ধলপুৰ গৰুকুটি চিপাজাৰ এই বৃহত্তৰ অঞ্চলৰ কিদৰে খিলঞ্জীয়া মানুহৰ হাতৰ পৰা সন্দেহযুক্ত মানুহৰ হাতলৈ গুচি গ'ল তাৰ এক সম্যক আভাস আপোনালোক দিয়াৰ কাৰণে আমি চেষ্টা কৰিম। আপোনালোকে সকলোৱে জানে চিপাজাৰ ৰাজখণ্ড আৰু মঙলদৈ ৰাজখণ্ড অন্তৰ্গত প্ৰায় 77,000 বিঘা ভূমি সন্দেহযুক্ত বাংলাদেশী মূলৰ নাগৰিকসকলে বছৰ বছৰ ধৰি বেদখল কৰি তাত থকা খিলঞ্জীয়া মানুহৰ যি পাম, সেই পামসমূহৰ পৰা তেওঁলোকক বিতাড়িত কৰি তেওঁলোকৰ জীৱন সম্পত্তিলৈ প্ৰচণ্ড ভাবুকি কঢ়িয়াই আনি তাৰ পৰা তেওঁলোকক বাধ্য হৈ অন্য অঞ্চললৈ তেওঁলোক আহিবলৈ বাধ্য হ'ল। আৰু এই সম্পূৰ্ণ 77,000 বিঘা ভূমি যদিও তাৰ কিছু ভূমি কৃষিৰ কাৰণে যোগ্য নহয়, 20-25,000 বিঘা ভূমি বৰষুণৰ বা বানপানীৰ সময়ত মাটিৰ পানীৰ তলতে থাকে, কিন্তু প্ৰায় 40,000 বিঘা মাটিত প্ৰায় তেওঁলোকে কৃষি কৰ্মৰে তেওঁলোক তাতে গোজেই গছলৈ ৰূপান্তৰ হ'ল। কেৱল মাত্ৰ মাটিয়ে অধিকাৰ কৰিলে এনেকুৱা নহয়, এটা জনসাংখ্যিক আগ্ৰাসন আৰু অৰ্থনৈতিক আগ্ৰাসন, বোথ ইকনমিক এণ্ড পপুলেশ্যন ৰেগুলেশ্যন, জনসাংখ্যিক আগ্ৰাসন আৰু অৰ্থনৈতিক আগ্ৰাসন, লগতে ধাৰ্মিক আগ্ৰাসন, ৰিলিজিয়াছ এগ্ৰেশ্যন, তাত থকা যিবিলাক আমাৰ ঐতিহাসিক সম্পদ মন্দিৰ সেইসমূহকো তেওঁলোকে প্ৰায় দখল কৰি তাত তেওঁলোকৰ একচ্ছত্ৰীয় সাম্ৰাজ্য তেওঁলোকে গঢ়ি তুলিলে।
গোটে ঘটনা তো আমি সকলে জানো পোহরলে কেতিয়া আহিল আর যেতিয়া 2000 মই বহুত আগৰ ঘটনালৈ বিৰাকলৈ নাযাওঁ 2017 চনত যেতিয়া তাত আনন্দ দাস নামৰ এজন ব্যক্তিয়ে গৰু চৰাবলৈ যাওঁতে এজন তিৰোজী আমাৰ অসমীয়া ব্যক্তিয়ে গৰু চৰাবলৈ যাওঁতে তেখেতক সন্দেহযুক্ত বাংলাদেশীয়ে অতি নিৰ্মমভাৱে হত্যা কৰিছিল আৰু সেই দিনটো আছিল 21 নৱেম্বৰ 2017 তাৰিখে আনন্দ দাসক হত্যা কৰাৰ পিছত অসম চৰকাৰে সিদ্ধান্ত দিলে ইতিমধ্যে ধলপুৰত যিটো ঐতিহাসিক শিৱ মন্দিৰ আছে সেই শিৱ মন্দিৰৰ ওচৰত থকা শিৱ মন্দিৰৰ 180 বিঘা ভূমিত সন্দেহযুক্ত বাঙালী নাগৰিকে বেদখল কৰাৰ পিছত অসম চৰকাৰে প্ৰথমতে সেই 180 বিঘা ভূমি এতিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰ আছিলে অসমত বিজেপি চৰকাৰ এটা নিৰ্দেশনা জাৰি কৰিলে আৰু প্ৰভাৱৰে পৰৱৰ্তী সময়ত সেই 180 বিঘা ভূমি তাৰ পৰা এই সন্দেহযুক্ত নাগৰিকৰ পৰা বেদখল মুক্ত কৰিলে বেদখল কৰাৰ পিছত সেই অঞ্চলত আপোনালোকে সকলোৱে জানে নৈপৰীয়া অঞ্চল চৰ অঞ্চল তাত তেনেকুৱা যাতায়াতৰ বহুত বেছি ব্যৱস্থাৰ অভাৱ সেইকাৰণে কিছু কথা আমাৰ ফালৰ পৰা আৰু জনসংখ্যাৰ ফালৰ পৰা যদি চাওঁ এই ধলপুৰ কিৰাকাৰা এই গোটেই বৃহত্তৰ অঞ্চলটো তাত খিলঞ্জীয়া মানুহ নাই বুলি ক'লেও ভুল কৰা নহ'ব অকণমান এছ চি সম্প্ৰদায়ৰ লোক তাত বসবাস কৰি কিছু পাম খেতি কৰি আছিল বাকী সকলো তেওঁলোকৰ ওপৰত নিৰ্ভৰশীল গৰুখুটি অঞ্চলৰ ভৰপুৰ অঞ্চলৰ খিলঞ্জীয়া মানুহৰ গৰু মহ বিজেপি চৰকাৰ অহাৰ আগলৈকে 2016 চনৰ পূৰ্বলৈকে কোনো মানুহে নিজৰ গৰু মহ ছাগলী তেওঁলোকৰ গোহাৰিত ৰাখিব পৰা নাছিল ৰাতি ৰাতি সদায় আজি যদি চাৰি ঘৰৰ পৰা গৰু চোৰ হয় আকৌ পিছদিনা আৰু চাৰি ঘৰৰ পৰা গৰু চোৰ হয় ছাগলী চোৰ হয় মহ চুৰি হয় তেওঁলোকৰ ধান চুৰি হয় ধান কাটি নিয়ে খিলঞ্জীয়া মানুহৰ এনেকুৱা এটা অৰাজকতা খিলঞ্জীয়া মানুহৰ ওপৰত তেওঁলোকে চলাইছিল 2016 চনত বিজেপি চৰকাৰ অহাৰ পিছত আজি আমি গৌৰৱেৰে ক'বলৈ পাৰোঁ যে তাত আজি এই চুৰি ডকাইতি ইত্যাদি কাৰ্য প্ৰায় বন্ধ হৈছে আৰু এই কথাটো মোৰ কথা নহয় গৰুকুটি অঞ্চলৰ ৰাইজক যদি আপোনালোকে সোধে তেতিয়া তেওঁলোকে ক'ব হয় 2016 চনৰ পিছত আমাৰ আমি অকণমান শান্তিত আছোঁ আমি অকণমান আমাৰ কৃষি কৰ্মেৰে যিহেতু তেওঁলোক স্বাৱলম্বী একমাত্ৰ তেওঁলোকৰ উপাৰ্জনৰ কেন্দ্ৰবিন্দু কৃষি সেইকাৰণে তেওঁলোকে কিছু হ'লেও আগত 2016 চনৰ পিছত আত্মসন্তুষ্টি আৰু সুৰক্ষা অনুভূতি তেওঁলোকে কৰিছে তেওঁলোকক 180 বিঘা মাটি বেদখল মুক্ত কৰাৰ পিছত আকৌ লাহে লাহে আহি তেওঁলোকে আকৌ এই অঞ্চলত আহি আকৌ পুনৰ বসতি স্থাপন কৰা আৰম্ভ কৰিলে ধৰ্ম শিৱ মন্দিৰৰ এই 180 বিঘা ভূমি আৰু 2020 চনত আকৌ অসম চৰকাৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰে আছিলে বিজেপি চৰকাৰে আছিলে 2020 চনত আকৌ আমি তাত এভিকশ্যন ড্ৰাইভ চলাই তেতিয়া আমি তাত কিছু সীমা আমি নিৰ্ধাৰণ কৰি দিওঁ আৰু সেই 180 বিঘা ভূমি আকৌ আমি এই বেদখলকাৰীৰ কবলৰ পৰা আমি সম্পূৰ্ণৰূপে মুক্ত কৰোঁ এই গোটেই ঘটনাটো দেখাৰ পিছত যেতিয়া অসমত চৰকাৰ পৰিৱৰ্তন হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া মুখ্যমন্ত্ৰী হ'ল আকৌ তেওঁলোকে এচব সন্দেহযুক্ত লোকে এই নতুন চৰকাৰ অহাৰ পিছত আমাৰ সীমা উভালিবলৈ আৰম্ভ কৰিলে মন্দিৰৰ সীমা আমি সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ পৰৱৰ্তী সময়ত পুনৰ আগবঢ়াম এই মুহূৰ্তৰ ব্ৰেকিং নিউজ দৰং জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ কংগ্ৰেছৰ সজাতি দলৰ প্ৰতিবাদী কাৰ্যসূচী উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত
সভাপতি ভূপেন বৰা নেতৃত্বত মঙ্গলদৈত উপস্থিত হয় কংগ্ৰেছৰ সজাতি দল। গৰুখুটিত উচ্ছেদৰ বিৰোধিতাৰে সাব্যস্ত কৰে কংগ্ৰেছৰ সজাতি দলটোৱে প্ৰতিবাদ। দলটোত আছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰ, সাংসদ ৰিপুণ বৰা, সাংসদ আব্দুল খালেক, ৰকিবুল হুছেইন, ৰাণা গোস্বামী, ৰেকিবুদ্দিন আহমেদ, কমল আক্ষেদে পুৰকায়স্থকে ধৰি কেইবাজনো কংগ্ৰেছ নেতা। দৰং জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত উত্তপ্ত পৰিস্থিতি। উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। কংগ্ৰেছৰ সজাতি দলে সাব্যস্ত কৰিছে এই প্ৰতিবাদী কাৰ্যসূচী। সভাপতি ভূপেন বৰাৰ নেতৃত্বত মঙলদৈত উপস্থিত হয় কংগ্ৰেছৰ এটা সজাতি দল। গৰুখুটিৰ উচ্ছেদৰ তীব্ৰ বিৰোধিতা কৰিছে কংগ্ৰেছৰ এই সজাতি দলটোৱে। এই দলটোত আছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰ, সাংসদ ৰিপুণ বৰা, সাংসদ আব্দুল খালেক, ৰকিবুল হুছেইন, ৰাণা গোস্বামী, ৰেকিবুদ্দিন আহমেদ, কমল আক্ষেদে পুৰকায়স্থকে ধৰি কেইবাজনো কংগ্ৰেছ নেতা। ৰিয়াৰিকুতে সময় হ'ল নিউজ কেনৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।